হ্যালো গাইজ, এটা নতুন ভিডিওলৈ সকলোকে ৱেলকাম। যিহেতু মোৰ ইন গেম ভইচ ৰেকৰ্ড নহয়, চ' এনেকৈ আপোনালোক কৈ যাম মই গেম প্লে'ৰ ক'ত কেনেকৈ ৰাছ কৰিছোঁ বা চিটুৱেশ্যনবোৰ কেনেকৈ হেণ্ডেল কৰিছোঁ। আই হোপ আপোনালোকে জানে, ভাল পায় আৰু। ইয়াত আপোনালোকে দেখিব পাইছে আমাৰ আমি গৈ আছোঁ বৰ্তমান মিলিটেৰী বেছ। লেণ্ড কৰাৰ লগে লগে আমি গান বিচাৰত লাগি গ'লোঁ। মই এটা M24 পালোঁ, এটা লেভেল 2 ফেষ্ট পাইছোঁ। এতিয়া মই AR এটা বিচাৰি আছোঁ। অলৰেডি আমি এটা টিমমেট হেৰুৱাইছোঁ, নাজানো কি হৈছিলে আমি মৰি থাকিলে। এয়া আমাৰ 1 নম্বৰে এটা বট নে নাজানো মাৰিলে এটা, আৰু কোনোবা আছে মই গম পাইছোঁ। চ' এইটো এটা বট আছিলে, চ' ইয়াক আমি ইজিলি টেক ডাউন কৰি ল'লোঁ। চ' ইয়াৰ ওচৰত আৰু এটা গম পাইছোঁ ইয়াতে আছে বুলি, চ' ৰেষ্ট কৰি দিলোঁ মই আকৌ। ইয়াৰ দূৰৰ পৰা কোনোবাই শ্বট লৈছে, জানিছিলোঁ কোনোবা লুকাই আছে বুলি। চ' ষ্টিল মই পিক ল'ব বিচাৰিলোঁ, দেখিলোঁ ওচৰত কোনো নাই। ভাগ্যে নাই যেতিয়া স্মক কৰিব, যাতে অলপ লুট কৰি ল'ব পাৰোঁ ওচৰৰ পেটখন পৰা। চ' ইয়াক ভাবিলোঁ ওপৰত গৈ মাৰা ভাল, কাৰণ কিয় ইয়াৰ পৰা শ্বট ল'লে একো ভিউ পোৱা নাই। চ' মই ওপৰত গৈ ৰেড ডট স্কোপৰ সহায়ত তাক মই নক কৰিলোঁ। এতিয়া আমি সোনকালে ৰাষ্ট কৰিলোঁ যাতে সি ৰিভাইভ নাপায়। ইয়াতে নাছিলে চাগে, সেইকাৰণে ই ৰিভাইভ নাপালে। চ' সোনকালে ইয়াৰ পৰা যিখিনি ইউজফুল বস্তু পাওঁ লৈ কিনে আমি ইয়াৰ পৰা মুভ অন কৰিলোঁ। চিভিলিঙৰ ফালৰ পৰা ইয়াৰ কেইটামান শ্বট শুনা পালোঁ, গম পালোঁ যে এতিয়াও তাতে কেইটামান স্কোৱাড বাচি আছে। চ' মই টিমমেটক কল দিলোঁ যে যাওঁ, আৰু মই আগবাঢ়িলোঁ চিভিলিঙলৈ। সেইকেইটাই চাগে, সেইকেইটা যোনে শ্বট লৈছিলে। চ' মই এটা ইজিলি নক কৰিলোঁ M24 আৰু 8x-ৰ। চ' তাৰ টিমমেট দুটাক ৰিভাইভ দিব গৈছে, মই এটা ইজিলি নক কৰি লওঁ। চাওক কেনেদৰে নক কৰোঁ। Enemies ahead. চ' টাৱাৰত দুটা নক কৰিলোঁ। চ' এতিয়া ৰাছ কৰাৰ সময়, যাতে সিহঁতে ৰিভাইভ নাপায় বা তাৰ টিমমেটবোৰে দিব নোৱাৰে। মই এটা ইজিলি টেক ডাউন কৰি ল'লোঁ, আৰু এটা বাকী থাকিল। 1 নম্বৰটো ইপিনৰ পৰা উঠি গৈছে, চ' সি বাকীটো টেক ডাউন কৰিব। চ' মই বিচাৰিলোঁ যাতে তাৰ টিমমেটবোৰ চেৰে পাজৰে এংগেল লৈ থকা নাই, যাতে আমাক কাভাৰ ফায়াৰ দিব নোৱাৰে। চ' বিচাৰি গ'লোঁ। এয়া এৰি যাব খোজোতে কোনোবাই মিনি 14 ইউজ কৰি কোনোবাই শ্বট লৈ আছিলে। চ' তাক ডাউন কৰাৰ চেষ্টা কৰিলোঁ। তাক বিচাৰোঁতে অলপ সময় লাগিল, কিন্তু অতি সোনকালেই তাক মই টেক ডাউন কৰিলোঁ, তাকো স্নাইপাৰ ইউজ কৰি অকল। হেড টু দ্য সেফ জ'ন। বাপ রে, অলপৰ কাৰণে বাচিলো দেই। হেড টু দ্য সেফ জ'ন। মিলিটাৰীৰ পৰা আহি আমি ইয়াৰ মিল্টা পালোহি। কোনোবাই ফ্লেয়াৰ মাৰে দেখি আমি ইয়ালৈ আহিলোঁ। চ' তেওঁলোক ক'ত আছে আমি সোনকালে বিচাৰি ৰাছ কৰি দিলোঁ। টিম মেটে ডন ৰাছ বুলি কৈছে, কিন্তু আমিতো এনেকৈ নেখেলোঁ, তো ৰাছে কৰিম। Don't rush.
অলরেডি দুটা নক ফিনিশ হৈ গৈছে, সো সোমাই যোৱা ভাল হ'ব। সিহঁতৰ লাষ্ট টাইম মইটো অলৰেডি ইয়াৰ পৰা পলাই গৈছে, চ' এইকেইটাক ফিনিছ কৰি আমি ইয়াৰ পৰা ওলাই গ'লোঁ যাতে সি আমাক বেক ষ্টেপ কৰিব নোৱাৰে। চ' লুটি ল'লোঁ আৰু ইয়াৰ পৰা বাই বাই দিলোঁ। মিল্টাৰ পৰা আহি থাকোঁতে আমি এই খৰকেইটাত গাড়ী দেখা পালোঁ, চ' গম পালোঁ ইয়াতে এতিয়াও স্কোৱাড বাকী আছে আৰু ইও ক'লে যে এনিমিজ এহেড, চ' ৰাছ কৰি দিলোঁ পটাপট। ইয়াতে কেৱল দুটাই বাকী আছিলে, চ' দুটাও গ্ৰেনেডে দি মৰি গ'ল। চ' এইখিনি আই থিংক এইখিনি জেগা ক্লিয়াৰ, চ' ইয়াৰ পৰা সোনকালে ওলাই গ'লোঁ। ৰজক আহি পোৱাৰ লগে লগে দেখিলোঁ এটা স্কোৱাড ইয়াৰ পৰা পলাই আছে, চ' তাহাঁতক অলপ ডেমেজ দিলোঁ আৰু খেদি গ'লোঁ। এইটো বেলেগ স্কোৱাডৰ মেম্বাৰ আছিলে যাক টেকডাউন কৰিলোঁ, যোনে ড্ৰপ লুটি আছিলে, কিন্তু আমি খেদি অহাটো ট্ৰিপল ষ্টৰীৰ আছে, চ' আমি এটা টেকটিক লগাই ইয়াক মাৰিলোঁ, কিন্তু স্কোৱাড ৱাইপ কৰিলোঁ আচলতে। বেচেৰা তলৰটো ভাবিলে যে টিম মেটে গাড়ীখন চলাই পলাব লৈছে, চ' সি তাক মাৰি হওঁতে মই তাক টেক ডাউন কৰিলোঁ আৰু লগৰটো জাপ মাৰি দিলে, চ' তাক ইজিলিয়ে টেক ডাউন কৰিলোঁ। ৰজাকৰ পৰা ওলাই আমি এয়া হিলি চাইডটো আহিলোঁ য'ত জোন আছিলে, আমি জোনক বেছি প্ৰিফাৰ কৰিলোঁ। বেচেৰা ইয়াতে কেম্প কৰি আছিলে, বাট কপাল বেহাৰ। এতিয়া আৰু তিনিটা বাকী আছিল, তিনিওটাই ট্ৰিপল ষ্টৰি আছিল। এনিমিজ এহেড। আরে কি আবিদ ফাদ হচ্ছে না, এক লেটা হুয়া
নক কৰা লগে মই লাহে লাহে আগবাঢ়িব ধৰিলোঁ। চ' ইয়াত দুটা নক হৈছে, আছে আছে এটা বাকী আছে। চ' সোনকালে গুচি গ'লোঁ যাতে বেছি দেৰি নহয় আৰু। চ' এটা ট্ৰিপল শ্বহীদ নগ আছে আৰু বাকী দুটা এই সৰু গৰুকেইটাত আছে। চ' বেছি দেৰি নকৰি মই গুচি গ'লোঁ কাৰণ মোৰ টিমমেটো অফলাইন আছিলে। চ' এখন মেটচ এনেকৈয়ে শেষ হ'ল উইথ 19 kill। আই হোপ সকলোৱে যাতে ভিডিঅ'টো ভাল পাইছে। প্লিজ মোক কমেণ্টত জনাব মোৰ কমেণ্ট্ৰি কেনেকুৱা হ'ল আৰু কেনেকুৱা ইম্প্ৰুভমেণ্ট কৰিব পৰা যাব বা ক'ত ভুল হ'ল মোক যাতে কমেণ্টত জনায় যাতে মই ফিউচাৰ ভিডিঅ'ত অলপ ইম্প্ৰুভ কৰিব পাৰোঁ। থেংক ইউ। চ' চি ইউ নেক্সট টাইম।